লিচু কিনিবলৈ আহি তেজপুৰত ৰাজ্য চৰকাৰক সমালোচনা ৰকিবুল হুছেইনৰ। তেজপুৰত কেবিনেট বৈঠকৰ যুঁজা চলোৱাৰ বাবে ৰাজ্য চৰকাৰক সমালোচনা কংগ্ৰেছৰ বিধায়কগৰাকীৰ। দিছপুৰৰ বাহিৰত কেবিনেট পাতি চৰকাৰে ধনৰ খৰাজ কৰাবলৈ অভিযোগ আনে কংগ্ৰেছী বিধায়কগৰাকীয়ে। আৰু কি ক'লে এই মুহূৰ্তত তেখেতৰ ভাষ্য আগবঢ়াবলৈ চেষ্টা কৰে। এইটো এটা আপোনাৰ নতুন কি কৰিম বুলি কৈ এইটোকে কৰি দেখুৱাইছে। আমি কৈছিলোঁ যে এতিয়াতো মোক বিধানসভাতে ক'লে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াক নিজেই ক'লে মোক যে কৈছিলোঁ যে আপোনালোকে যে বাহিৰত এনেকৈ কেবিনেট কৰে ৰাজকোহৰটো বহুত টকা যায়। তেতিয়া তেওঁ ক'লে যে বেছি টকা নাযায়, 5 লাখ টকা যায়। তাত অন ৰেকৰ্ড যদি প্ৰচিডিংখন লিখা হৈছে 5 লাখ টকা যায়। তেতিয়া মই বিধানসভাত কৈছোঁ যে 5 লাখ টকা কাৰোবাৰ কাৰণে একো নহয়, কিন্তু 5 লাখ টকা বহু পৰিয়ালে বহু বছৰ চলিব পাৰে। কেবিনেটটো তেনেকৈ যে আনে, গোটেই অফিচটো কেনেকৈ আনিব, কিবা এটা ছাবজেক্টৰ ওপৰত যেতিয়া আলোচনা হৈ থাকে, সেই ছাবজেক্টৰ যদি কিবা ৰিলিভেণ্ট ফাইল লাগে, কণ্ট্ৰভাৰ্চি হয়, তেতিয়া কমিশ্যনাৰ বা তেওঁৰ লগত থকা সংলগ্ন অফিচাৰজনক কেবিনেটলৈ মাতি আনে। এতিয়া সেই গোটেই অফিচাৰখিনি আহিব লাগিব, অকলতো মন্ত্ৰীখিনি আহিলে নহ'ব, যিটো বিভাগৰ এজেণ্ডাত থাকে সেই তাৰ গোটেই মানুহখিনি আহিব লাগিব, গোটেই ফাইলখিনি আহিব লাগিব। এতিয়া যদি দূৰে দূৰে হয় অফিচতো আহিব নোৱাৰিব, তাৰ লগত থকা বিষয়া কৰ্মচাৰী আহিব নোৱাৰিব। এতিয়া বিষয়া কৰ্মচাৰী আহিলেও তেওঁলোকক আকৌ ট্ৰেন্সপৰ্টেশ্যনৰ পইচা দিব লাগিব, যদি ট্ৰেন্সপৰ্টেশ্যনৰ পইচা দিব লাগে আপোনাৰ তেলৰ পইচাও দিব লাগিব। গতিকে এই কথা বতৰাবিলাকত কি কাৰণে কৰি আছে, চমক সৃষ্টি কৰিছে, চমকটো কিমান আপোনাৰ ভাল হ'ব বেয়া হ'ব সঠিক সময়ত ৰাইজে নিশ্চয় সিদ্ধান্ত ল'ব। তথাপি কৈছোঁ যে এই সময়খিনিত খুব ভাল নহয়, এইবিলাক ধাৰ লৈ পেলাই চলি আছে। যিখন ৰাজ্যত ধাৰৰ বোজা ইমান, তাত এনেদৰে বিলাসিতা কৰিব নাপায়, সহজ সৰলভাৱে কথাবিলাক কৰিব লাগে, যাতে ৰাইজৰ পইচা এটা পইচা খৰচ কৰোঁতে যাতে চিন্তা কৰিবলগীয়া হয়।